একদম গুকাত মিছা আপোনালোকে বড়লৈ ডাঙৰিয়াৰ টুইটটো চাই লওক। বড়লৈ ডাঙৰিয়া ইন্দিৰা গান্ধী ডাঙৰিয়াক লগ পোৱা এজন কংগ্ৰেছী কটন কলেজত জিএছ থকা দিনৰ পৰা কংগ্ৰেছী। তেখেতে নিজে টুইটাৰ হেণ্ডেল আজিকালি এক্স বুলি কয়টা লিখিছে আপোনালোকে চাই লওক। একদম গুকাত মিছা আপোনালোকে বড়লৈ ডাঙৰিয়াৰ টুইটটো চাই লওক। বড়লৈ ডাঙৰিয়া ইন্দিৰা গান্ধী ডাঙৰিয়াক লগ পোৱা এজন কংগ্ৰেছী কটন কলেজত জিএছ থকা দিনৰ পৰা কংগ্ৰেছী। তেখেতে নিজে টুইটাৰ হেণ্ডেল আজিকালি এক্স বুলি কয়টা লিখিছে আপোনালোকে চাই লওক। একদম গুকাত মিছা আপোনালোকে বড়লৈ ডাঙৰিয়াৰ টুইটটো চাই লওক। বড়লৈ ডাঙৰিয়া ইন্দিৰা গান্ধী ডাঙৰিয়াক লগ পোৱা এজন কংগ্ৰেছী কটন কলেজত জিএছ থকা দিনৰ পৰা কংগ্ৰেছী। তেখেতে নিজে টুইটাৰ হেণ্ডেল আজিকালি এক্স বুলি কয়টা লিখিছে আপোনালোকে চাই লওক। একদম গুকাত মিছা আপোনালোকে বড়লৈ ডাঙৰিয়াৰ টুইটটো চাই লওক। বড়লৈ ডাঙৰিয়া ইন্দিৰা গান্ধী ডাঙৰিয়াক লগ পোৱা এজন কংগ্ৰেছী কটন কলেজত জিএছ থকা দিনৰ পৰা কংগ্ৰেছী। তেখেতে নিজে টুইটাৰ হেণ্ডেল আজিকালি এক্স বুলি কয়টা লিখিছে আপোনালোকে চাই লওক। আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।